কটলিফ ফেক্টৰীৰ যোনটো এছ'চিয়েচন আছে তেখেতসকলে ক্ষুদ্ৰ খেতিয়কক দোষাৰোপ কৰিছে যে বেন কেমিকেল ইউজ কৰি আছে এই ক্ষেত্ৰত দোষাৰোপ মই সেই চৰকাৰক কৰ্তৃপক্ষক কৰিম বা তেখেতসকলক যোনটো আমাৰ ঔষধ যোগান ধৰা সেইসকলক কৰিম কাৰণ আমি দেখ মাৰ্কেটত যোনটো এভেইলেবল বা আমাৰ দোকানত যিটো এভেইলেবল সেই কেমিকেল ইউজ কৰোঁ সেইবিলাক বেন যদি হয় তেন্তে সেইটো চৰকাৰে সেইটো নিয়ন্ত্ৰণ কৰিব পৰা নাই তেখেতসকলে এইটো ফেইল হৈছে কিন্তু আমি জনামতে কৃষকসকলে যোনটো বজাৰত এভেইলেবল সেই ঔষধেই ব্যৱহাৰ কৰে তো এই ক্ষেত্ৰত এইটো এটা ষড়যন্ত্ৰ কৰিছে যে ক্ষুদ্ৰ কৃষকসকলৰ যোনটো আমাৰ প্ৰাপ্য সেই প্ৰাপ্যটো নিদিয়াৰ এটা ষড়যন্ত্ৰ হয় এই ক্ষেত্ৰত তো এই ক্ষেত্ৰত মই এই চৰকাৰে এটা পদক্ষেপ লোৱাটো বিচাৰোঁ যে আমাৰ এই বদলি ফেক্টৰীৰ যোনটো মনোপলি চলি আছে সেই মনোপলিটোক বন্ধ কৰিব লাগে আৰু এটা এম এছ পি দিব লাগে আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ বাবে ক্ষেত্ৰত যদি ক্ষুদ্ৰ কৃষকৰ যদি আমাৰ পাত লোৱাটো বন্ধ কৰে আমি সেই বদলিফ ফেক্টৰী বা আমাৰ যোনটো টি ষ্টেটবোৰ চলি আছে সেইবিলাকো চলাত আমি বাধা প্ৰদান কৰিম আমি আন্দোলনৰ সৃষ্টি কৰিম